নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আমিনুল চিয়াচিচিলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। শিক্ষা হেতু অসমত আমাৰ টিচিং এণ্ড নন টিচিং ষ্টাফৰ টিচাৰ্ছ যিখিনি প্ৰফাইল সেই প্ৰফাইলখিনি আপডেট কৰিবলৈ আমাক দিয়া হৈছে আৰু এই কামটো কৰিবলৈ আমি sikshasetu.assam.gov.in গৈ লগইন কৰিব লাগিব। লগইন কৰাৰ পিছত ইউজাৰ নেম পাছৱৰ্ড আৰু ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি পেলাই কেপচাটো দি পেলাই আমি ইয়াত প্ৰৱেশ কৰিব লাগিব। এই ক্ষেত্ৰত ইউজাৰ নেম আৰু পাছৱৰ্ডৰ ক্ষেত্ৰত আমি স্কুল লগিং আৰু টিচাৰ্ছ লগিং দুই ধৰণে কৰিব পাৰি। স্কুল লগিং কৰিবৰ কাৰণে স্কুলৰ ইউডাইচ কোডটো আমি ইউজাৰ নেমত দিম আৰু পাছৱৰ্ডটো আপোনালোকে যি ছেটআপ কৰি থৈছে সেইটো আপোনালোকে দিব লাগিব আৰু তাৰপিছত ডিষ্ট্ৰিক্ট চিলেক্ট কৰি পেলাই কেপচাটো দিব লাগিব। আৰু যদিহে আপোনালোকে টিচাৰ্ছ লগিং কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে টিচাৰৰ যোনটো টিচাৰ কোড যোনটো আছে টিচাৰ কোডটো আপোনালোকে দিব, দি পেলাই পাছৱৰ্ডত আপোনালোকে কি দিব লাগিব সেইটো আপোনালোকে কনচাৰ্ণ চিয়াচিৰ লগত কণ্টেক্ট কৰি ল'ব আৰু নহ'লে আপোনালোকে মোক হোৱাটছআপ কৰিব, মই নিশ্চয় আপোনালোকক পাছৱৰ্ডৰ ক্ষেত্ৰত হেল্প কৰিম। চিলেক্ট ডিষ্ট্ৰিক্ট কৰিব, কৰি পেলাই কেপচাটো দি পেলাই আমি লগইন কৰিব লাগিব। এতিয়া মই লগইন কৰি সোমাই পেলাই আপোনালোকক বাকীখিনি দেখুৱাই দিম। এতিয়া মই স্কুলৰ ডাইচ কোড, পাছৱৰ্ডটো আৰু জিলাখনৰ নাম চিলেক্ট কৰি পেলাই কেপচাটো দি পেলাই লগইন কৰিম। মই লগইন কৰি আছোঁ। লগইন কৰাৰ পিছত এনেকৈ কাৰেণ্ট পাছৱৰ্ড, নিউ পাছৱৰ্ড, কনফাৰ্ম পাছৱৰ্ড বুলি পাছৱৰ্ডটো আপোনালোকে বদলাব বিচাৰে যদি সেইটো ওলায়। সেইটো যদি আপোনালোকে কৰিব নিবিচাৰে তেতিয়াহ'লে আপোনালোকে এই বাওঁ কোণত থকা এই তিনিডাল আঁচত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰিলে স্কুলখনৰ ডেছবৰ্ডটো খোল খাই আহিব। এই ডেছবৰ্ডটো খোল খোৱাৰ পিছত আপোনালোকে এতিয়া ক'ত যাব লাগিব, টিচাৰ আৰু ষ্টাফক যিহেতু আপোনালোকে আপডেট কৰিব বিচাৰিছে টিচাৰ এণ্ড ষ্টাফত যাব লাগিব। গৈ পেলাই টিচাৰ এণ্ড ষ্টাফ লিষ্টিঙত আপোনালোকে প্ৰথম যোনটো আছে তাত যাব লাগিব। আৰু এটা বস্তু মই ইয়াতে আপোনালোকক দেখুৱাই থৈ দিওঁ, একেবাৰে শেষৰ অপশ্যনটো চাব। শেষৰ অপশ্যনটোত আছে ষ্টাফ এডিট এপ্ৰুভেলছ। ষ্টাফ এডিট এপ্ৰুভেলছ ইয়াত গৈ পেলাই যিখিনি আমি টিচাৰে যিখিনি নিজৰ ডাটাখিনি আপডেট কৰিম, কৰাৰ পিছত বিদ্যালয়ৰ প্ৰধানজনে সেই আপডেটটোক এপ্ৰুভ কৰিব লাগিব, যাতে যে শিক্ষকজনে সম্পূৰ্ণৰূপে শুদ্ধকৈ তথ্যখিনি দিছে সেইটো এপ্ৰুভ কৰিব লাগিব। সেইটো আমি আপডেট কৰাৰ পাছৰ পৰ্যায় সেইটো এপ্ৰুভ কৰিলেহে আপডেশ্যনটো কমপ্লিট হ'ব। এতিয়া আমি চাওঁ টিচাৰ এণ্ড ষ্টাফ লিষ্টিঙত গৈ পেলাই আমি কিদৰে আপডেটটো কৰিব লাগিব। এনে লিষ্টিঙত আমি ক্লিক কৰাৰ লগে লগে গোটেই টিচাৰৰ ডিটেইলছটো, গোটেই টিচাৰৰ লিষ্টটো আপোনালোকৰ ইয়াত ওলাই আহিব। মই এজন শিক্ষকক কৰি পেলাই আপোনালোকক দেখুৱাব ট্ৰাই কৰিম। ধৰি লওক আপোনালোকে কিনাৰলৈ আহিব লাগিব, আহি পেলাই এডিট অপশ্যনত চিলেকশ্যনৰ পিছত এডিটত আপোনালোকে ক্লিক কৰিব লাগিব। তেতিয়া এজন শিক্ষকৰ ডিটেইলছ ওলাই আহিছে। ইয়াত আপোনালোকে চাব পোষ্ট ডিটেইলছ, পাৰ্চনেল ডিটেইলছ, কোৱালিফিকেশ্যন, এডিশ্যনেল কোৱালিফিকেশ্যন এণ্ড নলেজ, অফিচিয়েল একাউণ্ট, এই 5টা কেটেগৰী আছে। আপোনালোকে পোষ্ট ডিটেইলছটো ভৰোৱাৰ পিছত আপোনালোকে শেষত যেতিয়া নেক্সট মাৰিব, নেক্সট মাৰাৰ পিছত আপোনালোকৰ পাৰ্চনেল ডিটেইলছ ওলাব। পাৰ্চনেল ডিটেইলছত নেক্সট মাৰিলে কোৱালিফিকেশ্যন ওলাব। কোৱালিফিকেশ্যনত নেক্সট মাৰিলে এডুকেশ্যনেল কোৱালিফিকেশ্যন এণ্ড নলেজ ওলাব। তাৰপিছত আকৌ নেক্সট মাৰিলে অফিচিয়েল একাউণ্ট ডিটেইলছ ওলাব। আপোনালোকে তাত যিখিনি তথ্য অলৰেডি ভৰাই থোৱা আছে কিন্তু ঠিকেই আছে নে নাই আপোনালোকে চেক কৰিব, আৰু যিখিনি তথ্য ভৰোৱা নাই, ষ্টাৰ চিন আছে, কম্পালচৰি আছে, সেই তথ্যখিনি আপোনালোকে ভৰাব লাগিব। ইয়াত আপোনালোকে এতিয়া যদি চাবলৈ যায় তেতিয়াহ'লে তেখেতৰ এই বস্তুখিনি টিচিং স্পেচিয়েল এডুকেটৰ, নেম অফ দ্য পষ্ট স্পেচিয়েল এডুকেটৰ, তেখেতটো স্পেচিয়েল এডুকেটৰ আপুনি হয় নে নহয় আপোনালোকে চেক কৰিব। আপুনি স্পেচিয়েল টিচিঙত দিয়াৰ লগে লগে আপুনি চাব ইয়াত কি ওলাই আহে। ৰেগুলাৰ, SSA, ষ্টেট পুল, টিউটৰ প্ৰভিঞ্চিয়েলাইজ, স্পেচিয়েল এডুকেটৰ। ইয়াত স্পেচিয়েল এডুকেটৰ হৈ আছে, এইটো ভুল হৈ আছে। আমি ৰেগুলাৰ টিচাৰ হ'লে ৰেগুলাৰ, SSA হ'লে SSA, ষ্টেট পুল হ'লে ষ্টেট পুল, আমি সেইটো চিলেক্ট কৰিব লাগিব। মই এইটো নেক্সট যিহেতু নামাৰো, মই এই এডিটটো মই ছেভ নকৰোঁ, মই আপোনালোকক দেখুৱাবৰ কাৰণে লৈছোঁ। তাৰপিছত আপোনালোকে পষ্ট কেটেগৰীত চাব, এছিষ্টেণ্ট টিচাৰ LP, ইয়াত এইগৰাকী শিক্ষক এছিষ্টেণ্ট টিচাৰ LP হয়। তাত নেচাৰ অফ এপইণ্টমেণ্ট আপোনালোকে দিব লাগিব। নেচাৰ অফ এপইণ্টমেণ্টত আপুনি কেনেধৰণে এপইণ্টমেণ্ট পাইছিলে, কণ্ট্ৰেকচুৱেল পাইছিলে, ষ্টেট পুলৰ নে ফিক্স পে' নে প্ৰবেশ্যন, আপুনি কেনেধৰণৰ এপইণ্টমেণ্ট পাইছে, ৰেগুলাৰ, টেম্পৰাৰী, সেইটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব। ৰেগুলাৰ হয়, মই ৰেগুলাৰ দিছোঁ। তাৰপিছত ডাইৰেক্ট ৰিকুৱাৰমেণ্ট নে প্ৰভিঞ্চিয়েলাইজেশ্যন, মানে চাকৰিটো ডাইৰেক্ট পাইছিলে নে ভেঞ্চাৰ খাটি পেলাই প্ৰভিঞ্চিয়েলাইজ হৈছিলে, সেইটো দিব লাগিব। তাৰপিছত চাওক এপইণ্টমেণ্ট, এইখিনি বস্তু ভৰাই থোৱাই আছে। তাৰ তললৈ আপুনি যদি আহে, এইটো ইম্পৰ্টেণ্ট বস্তু, আপলোড জইনিং অৰ্ডাৰ। আপোনাৰ জইনিং অৰ্ডাৰটো আপুনি আপলোড কৰিব লাগিব। কি ফৰ্মেটত দিব লাগিব, JPG, JPEG আৰু PNG।
আৰু মেক্সিমাম চাইজ হ'ব 5 MB এতিয়া জইনিং আপলোড জইনিং অৰ্ডাৰ বুলি ক'লে আমি জেনেৰেলি জইনিং লেটাৰ যোনটো আমি লিখি পেলাই হেড টিচাৰলৈ দিওঁ হেড টিচাৰে ব্লক অফিচলৈ ফৰৱাৰ্ড কৰে সেই লেটাৰটোক বুজোঁ কিন্তু এইটো বস্তুত জইনিং অৰ্ডাৰ মানে সেই লেটাৰটোক বুজোৱা নাই জইনিং অৰ্ডাৰ মানে আপোনাৰ এপইণ্টমেণ্ট অৰ্ডাৰটো বুজাইছে কণ্টেক্সুৱেলৰ কাৰণে ফটো থকা যোনটো অৰ্ডাৰ এটা ওলাইছিলে আমি 12 চনৰ যিখিনি কণ্টেক্সুৱেল প্ৰতিজন শিক্ষকৰ কাৰণে এটা অৰ্ডাৰ ওলাইছিল সেই অৰ্ডাৰটো আৰু ৰেগুলাৰসকলৰ কাৰণে তেনেকৈ যেনে পাইছিল তেওঁলোকৰ কাৰণে তেনেকৈ কিন্তু পিছত যিবিলাক 17-16 ৰেগুলাৰ হৈছিলে তেওঁলোকৰ কাৰণে একেলগে অৰ্ডাৰ ওলাই আহিছিলে তেওঁলোকৰ সেই অৰ্ডাৰটো তেওঁলোকে দি পেলাই নেক্সট মাৰিব লাগিব নেক্সট মাৰাৰ পিছত আপোনাৰ পাৰ্চনেল ডিটেইলছৰ পেজটো খোল খাব ইয়াতো আপোনালোকে তেনেকৈ যিখিনি বস্তু আছে চেক কৰিব চেক কৰি লৈ পেলাই আপোনালোকে তললৈ আহি পেলাই কমিউনিকেশ্যন এড্ৰেছ এইটো আপোনালোকৰ ভৰাব লাগিব এইটো ইয়াত ভৰাই থোৱা নাই কম্পালচৰি হয় ইমেইল আইডিটো কম্পালচৰি হয় এই দুটা আপোনালোকে দিব লাগিব দিয়াৰ পিছত নেক্সট মাৰিব আকৌ নেক্সট মাৰাৰ পিছত আপোনাৰ আহিব কোৱালিফিকেশ্যনছত আপোনালোকে চাব কোৱালিফিকেশ্যন ভৰোৱা আছে যদি আৰু কিবা নতুন কোৱালিফিকেশ্যন আপোনালোকে লৈছে সেইখিনি এড কৰিব প্ৰফেশ্যনেল কোৱালিফিকেশ্যন যদি আপোনালোকে কিবা লৈছে এড কৰিব ট্ৰেইনিং যদি কিবা নতুনকৈ পাইছে এড কৰি পেলাই আকৌ নেক্সট আপোনালোকে কৰিব লাগিব নেক্সট কৰিলে এনে আহিব এডুকেশ্যনেল কোৱালিফিকেশ্যনছ এণ্ড নলেজ ইয়াত আপোনালোকে কিবা ট্ৰেইনিং লৈছে নেকি কিবা এৱাৰ্ড পাইছে নেকি প্ৰমোশ্যন হৈছে নেকি তেনেকুৱা বস্তুবিলাক এড কৰিব লাগে আকৌ নেক্সট বটন ক্লিক কৰিলে অফিচিয়েল একাউণ্ট ডিটেইলছ আহিব ইয়াত যিখিনি বস্তু ভৰাই থোৱা আছে আপোনালোকে দেখা পাবই অপশ্যনেলখিনিতো অপশ্যনেল দি থ'লে ভাল কথা আৰু যিখিনি ষ্টাৰ চিন আছে এই একেদৰে ধৰি লওক এতিয়া পান নাম্বাৰটো ইয়াত এণ্ট্ৰি নাথাকে পান নম্বৰটো এণ্ট্ৰি কৰিব লাগিব তেনেধৰণৰ আপোনাৰ DDO চিলেক্ট কৰিব লাগিব আপোনালোকৰ DDO কোন হয় BO হয় কণ্টেক্সুৱেলৰ ক্ষেত্ৰত MD SSA হয় আৰু ওপৰৰ লেভেলৰ স্কুলবিলাকৰ ক্ষেত্ৰত প্ৰিন্সিপাল হয় তেনেধৰণে আপোনালোকে সেইটো চিলেক্ট কৰিব লাগিব তাৰপিছত DDO নেম দিব লাগিব ধৰি লওক BO হ'লে আপোনালোকৰ BOজনৰ নাম MD SSA কণ্টেক্সুৱেল গতিকে তেখেতৰ নাম আৰু তাৰপিছত চেলেৰি পে'মেণ্ট মোড যদি ৰেগুলাৰ টিচাৰ ট্ৰেজাৰীৰ পৰা পায় আৰু কণ্টেক্সুৱেল ষ্টেটমেণ্ট হ'লে DBT বুলি দিব এই বস্তুখিনি ভৰাই পেলাই আপোনালোকে এইটো শেষ পৃষ্ঠা পাইছে সেইকাৰণে ইয়াত এতিয়া আপোনালোকৰ ওচৰত শেষত আপডেট দেখুৱাই আছে আপোনালোকে আপডেট ক্লিক কৰি দিলে আপোনালোকৰ তথ্যখিনি আপডেট হৈ যাব আৰু তাৰপিছত এটা কাম থাকিব মই আগতে যোনটো কৈছিলোঁ যে আপোনালোকে কি কৰিব লাগিব হেড টিচাৰজনে এপ্ৰুভেল দিব লাগিব ধন্যবাদ